আদালতৰ ৰায় কংগ্ৰেছৰ বাবে হ'ব নেকি আশীৰ্বাদ? 12 জুলাইত বৰাক ব্ৰহ্মপুত্ৰত কংগ্ৰেছৰ মৌন সত্যাগ্ৰহ। ৰাহুল গান্ধীৰ প্ৰতি বিজেপিয়ে অন্যায় কৰাৰ অভিযোগ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপাধি সম্বন্ধীয় গোচৰত গুজৰাট উচ্চ ন্যায়ালয়ৰ পৰাও কোনো সকাহ নাপালে ৰাহুল গান্ধীয়ে। খাৰিজ কৰি দিয়া হ'ল ৰাহুল গান্ধীৰ আবেদন। চুৰাটৰ নিম্ন আদালতে এই গোচৰত ৰাহুল গান্ধীক দুবছৰৰ কাৰাদণ্ডৰ ৰায় দিছিল। তৎক্ষণাতভাৱে খাৰিজ কৰি দিয়া হৈছিল ৰাহুল গান্ধীৰ সাংসদ পদ। ততাতৈয়াকৈ ৰাহুল গান্ধীৰ চৰকাৰী বাসগৃহও খালী কৰি দিয়া হৈছিল। আদালতৰ পৰা সকাহ নাপালেও এতিয়া এই ঘটনাক ৰাজনৈতিক ইছ্যু হিচাপে গণ্য কৰিছে কংগ্ৰেছে। ৰাজ্যটো প্ৰদেশ কংগ্ৰেছে এয়া বিজেপিৰ ষড়যন্ত্ৰ বুলি অভিযোগ উত্থাপন কৰিছে। ৰাহুল গান্ধীৰ প্ৰতি বিজেপিয়ে অন্যায় কৰাৰ অভিযোগ তুলি 12 জুলাইত কংগ্ৰেছে হাতত লৈছে ব্যাপক প্ৰতিবাদী কাৰ্যসূচী। বৰাক ব্ৰহ্মপুত্ৰত কংগ্ৰেছে ৰাহুল গান্ধীৰ সমৰ্থনত কৰিব মৌন সত্যাগ্ৰহ। আগবেলিৰ শিলচৰত আৰু ব্ৰহ্মপুত্ৰ বেলিৰ গুৱাহাটী মহানগৰত আমি মৌন সত্যাগ্ৰহ কাৰ্যসূচী পালন কৰি ৰাহুল গান্ধী ডাঙৰীয়াৰ ওপৰত বিজেপি চৰকাৰে যি ধৰণে অন্যায় অত্যাচাৰভাৱে কিছুমান কাম কৰিছে তাৰ প্ৰতিবাদত সমগ্ৰ দেশৰ লগতে আমি গুৱাহাটীতো আৰু শিলচৰতো পালন কৰি মৌন সত্যাগ্ৰহ কাৰ্যসূচী। 11টা বিৰোধী ৰাজনৈতিক দলক মন্ত্ৰী পীযুষ হাজৰিকাই ক্লাব বুলি কোৱা মন্তব্যৰো প্ৰতিক্ৰিয়া দিয়ে কংগ্ৰেছে। 2001 চনলৈকে অসমত বিজেপিক কোনেও ক্লাব বুলিও গণ্য কৰা নাছিল বুলি কটাক্ষ কৰে কংগ্ৰেছে। 1991 চন যেতিয়া নিৰ্বাচন হৈছিল অসমত বিধানসভা, 1996 চন যেতিয়া অসমত নিৰ্বাচন হৈছিল, 2001 চন যেতিয়া বিধানসভা নিৰ্বাচন হৈছিল, 2006 চন যেতিয়া বিধানসভা নিৰ্বাচন হৈছিল, তেতিয়াতো বিজেপি দলক ক্লাব বুলিও কোৱা নাছিল কোনো। এতিয়াতো বিজেপিয়ে কিছুমান ৰাজনৈতিক দলক ক্লাব বুলি কয়। তো 1991, 1996, 2001, 2006 এই সময়বিলাকত বিজেপি দলক অসমতে যে ক্লাব বুলিও ভবা নাছিল। দিল্লীত নিৰ্বাচন আয়োগত সাক্ষাৎ পোৱা নাছিল কংগ্ৰেছে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ দিল্লীলৈ গৈ অসন্তুষ্ট কংগ্ৰেছে সাক্ষাৎ বিচাৰিছিল নিৰ্বাচন আয়োগক, কিন্তু AIUDFএ সাক্ষাৎ লাভ কৰাত কংগ্ৰেছৰ অভিযোগ। বিজেপিৰ সৈতে AIUDFৰ বুজাবুজি থকাৰ বাবে নিৰ্বাচন আয়োগক সাক্ষাৎ লাভ কৰিবলৈ সক্ষম হৈছে AIUDFএ। কংগ্ৰেছ দলে বিৰোধী দলসমূহ একত্ৰিত হোৱাত বিজেপিয়ে ভয় খাইছে। কংগ্ৰেছ দলৰ নেতৃত্বত যি 11টা ৰাজনৈতিক দল একত্ৰিত হৈছে, এই একত্ৰিত হোৱাটো বিজেপিয়ে কেতিয়াও ভবা নাছিল, ভাবিছিল তেওঁলোকে একত্ৰিত হ'ব নোৱাৰে। আমি যেতিয়া একত্ৰিত হ'লোঁ তাৰ লগে লগে তেওঁলোকে ভয় খাইছে। যেতিয়া অসমত সংবাদ মাধ্যমৰ জৰিয়তে চৰ্চা চলি আছিল যে 11টা ৰাজনৈতিক দল একত্ৰিত হ'ব, তেতিয়া বিজেপিৰ নেতাসকলে কি কৈছিল যে কংগ্ৰেছ দলৰ লগত একত্ৰিত কোনেও নহয়। বৰ বেছি কথা পাতিব নোৱাৰোঁ। UDF দলে যিখিনি কথা কৈছে যে কংগ্ৰেছে নোৱাৰিলে আমি পাৰিম, আমিতো তাকেই কৈ আছোঁ, আমি তাকেই কৈ আছোঁ। কংগ্ৰেছ দলক নিৰ্বাচন আয়োগৰ বিষয়াসকলে সাক্ষাৎ নিদিয়ে, কিন্তু UDF দলক দিয়ে। UDF দলক দিয়াৰ অৰ্থ হ'ল UDFক নিৰ্বাচন আয়োগে ভাল পায়, আৰু নিৰ্বাচন আয়োগে ভাল পায় মানে কি, বিজেপিয়ে নিৰ্বাচন আয়োগক UDFক সাক্ষাৎ দিয়াৰ কাৰণে বিজেপিয়ে ইতিমধ্যে সেই মেটেৰিয়েলখিনি কৰি দিছে। গতিকে UDF আৰু বিজেপিৰ লগত যে বন্ধু, তাৰেই প্ৰমাণ যে কংগ্ৰেছক সাক্ষাৎ নিদি UDFক সাক্ষাৎ দিয়ে। UDFক যেতিয়াই সাক্ষাৎ দিছে তাৰপিছত আৰু অসম ৰাইজৰ বুজিবলৈ বাকী আছে নেকি যে UDFক সাক্ষাৎ কি কাৰণে দিছে, কাৰ নিৰ্দেশত দিছে? গতিকে কৰিমুদ্দিন বৰগোহাঁই ডাঙৰীয়া তেখেতৰ আৰু তেখেতৰ নেতা বদৰুদ্দিন আজমল ডাঙৰীয়াৰ মূৰৰ ওপৰত যে বিজেপিৰ আশীৰ্বাদ আছে, এই কথাটোতে প্ৰমাণ যে কংগ্ৰেছক সাক্ষাৎ নিদিয়ে UDFক। মুঠতে লোকসভা নিৰ্বাচনক লৈ এতিয়া বিজেপি আৰু বিৰোধীৰ মাজত আৰম্ভ হৈছে তুমুল বাকযুদ্ধ। ৰাহুল গান্ধীক বিজেপিয়ে মানসিকভাৱে চাপত ৰাখিব বিচাৰিছে যদিও কংগ্ৰেছে ৰাহুল গান্ধীৰ ঘটনাক ৰাজনৈতিক ইছ্যু হিচাপে ব্যৱহাৰ কৰিব খুজিছে বিজেপিয়ে। ব্যুৰো ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।